প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে বনোৱা ভাপত দিয়া পিঠাৰ ৰেচিপি এটা লৈ আহিছোঁ। অতি কম সামগ্ৰীৰে বনোৱা এই পিঠাবিধ খাবলৈ খুবেই সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। প্ৰথমে এটা ডাঙৰ শুকান বাটি লৈছোঁ। তাতে চাহখোৱা কাপৰ জোখেৰে 2 কাপ পিঠাগুড়ি লৈছোঁ। পিঠাগুড়িখিনি ৰ'দত শুকুৱাই থোৱা পিঠাগুড়ি আৰু এইখিনি জহা চাউলৰ পিঠাগুড়ি। এই পিঠাবিধ বনাবৰ কাৰণে যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি ব্যৱহাৰ কৰিব পাৰে। একেটা চাহখোৱা কাপৰ জোখেৰে আধা কাপতকৈ অলপ বেছিকৈ চেনি দিছোঁ। চেনি আপোনালোকে নিজৰ জোখত ল'ব। লগতে এচিকুট নিমখ দিছোঁ টেষ্টটো বেলেঞ্চ হ'বৰ কাৰণে। এতিয়া গোটেইখিনি ভালদৰে মিহলাই লৈছোঁ। ডাঙৰ চামুচেৰে এচামুচ ঘিউ দিছোঁ। ঘিউ ঠাইত আপোনালোকে ৰিফাইন তেলো ব্যৱহাৰ কৰিব পাৰে, কিন্তু ভাপত দিয়া পিঠাবিলাকত ঘিউ অকণমান দিলে গোন্ধটো বেছি ভাল হয়। এতিয়া গোটেইখিনি ভালদৰে মই হেতাখনে মিহলাই লৈছোঁ। চাহখোৱা কাপৰ জোখেৰে 1 কাপ গাখীৰ লৈছোঁ। গাখীৰখিনি গৰম কৰি ঠাণ্ডা কৰি লৈছোঁ, অৰ্থাৎ ৰুম টেম্পাৰেচাৰত আছে। এতিয়া অলপ অলপকৈ গাখীৰ দি ঘোলটো প্ৰস্তুত কৰি ল'ম। মই যিহেতু মিক্সিত খুন্দা পিঠাগুড়ি ব্যৱহাৰ কৰিছোঁ, সেইকাৰণে পিঠাগুড়িখিনিয়ে গাখীৰ বেছিকৈ খোৱা নাই। ইয়াত দেখিছে মোৰ অলপ বেছিয়ে হৈ গ'ল, গতিকে মই ইয়াত আৰু আধা কাপ পিঠাগুড়ি মিহলাই দিম। যদি আপোনালোকে মিলত খুন্দা পিঠাগুড়ি বা কিনা পিঠাগুড়ি ব্যৱহাৰ কৰিছে, তেতিয়াহ'লে 1 কাপ গাখীৰ ধুনীয়াকৈ লাগি যাব। যদি ঢেঁকীত খুন্দা বা মিক্সিত খুন্দা পিঠাগুড়ি লয়, তেতিয়াহ'লে গাখীৰৰ পৰিমাণটো অলপ কমাই দিব। এয়া মই আৰু আধা কাপ পিঠাগুড়ি দি ল'লোঁ আৰু ভালদৰে মিহলাই ল'ম। মিশ্ৰণটো বহুত বেছি ডাঠো হ'ব নালাগিব আৰু একেবাৰে পাতলো হ'ব নালাগে, গতিকে সেইটো আপোনালোকে নিজেই মিলাই ল'ব। এয়া মই ভালদৰে সানি ল'লোঁ। এতিয়া জোখত হৈছে, দেখিছে বহুত বেছি পাতলো হোৱা নাই আৰু একেবাৰে ডাঠো হোৱা নাই। এইটো জোখতে ৰাখিব। এনেকৈ এতিয়া মই 1-2 মিনিটমানৰ কাৰণে ফেটি ল'ম, যাতে চেনিখিনিও ভালদৰে মিক্স হৈ পৰে। আপোনালোকে চেনিৰ সলনি গুড় ব্যৱহাৰ কৰিব পাৰে। গুড়খিনি একেবাৰে পাতলীয়াকৈ কাটি ল'ব, নাইবা গলাই লৈ পেলাই ইয়াত যোগ কৰিব পাৰে। আৰু যদি নিমখীয়াকৈ বনাব বিচাৰে তেনেদৰেও বনাব পাৰে, তেতিয়াও খাবলৈ ভাল হয়। মিশ্ৰণখিনি ভালদৰে ফেটি লোৱাৰ পিছত 10-15 মিনিটমানৰ কাৰণে এনেদৰে ঢাকি ৰাখি দিব আৰু এইখিনি সময়তে বাকী কামখিনি কৰি ল'ব। এতিয়া মই পিঠাটো বনাবৰ কাৰণে এনেধৰণৰ এটা কেক টিন লৈছোঁ। আপোনালোকে ইয়াৰ ঠাইত ষ্টীলৰ টিফিন বাতি এটাও ল'ব পাৰে, নাইবা যদি সৰু সৰুকৈ বনাব বিচাৰে তেতিয়াহ'লে ষ্টীলৰ সৰু সৰু বাতিত তেনেদৰেও পিঠাকেইটা বনাব পাৰে। মই একেবাৰতে বনাম, সেইবাবে এনেধৰণৰ এটা কেক টিন লৈছোঁ। এতিয়া দেখিছে মই কেক টিনটোত অকণমান ঘিউ চাৰিওফালে সানি লৈছোঁ, যাতে পিছত পিঠাটো ধুনীয়াকৈ ওলাই আহে, বা ইয়াৰ ঠাইত আপোনালোকে ৰিফাইন তেলো সানি ল'ব পাৰে। এতিয়া এখন কেৰাহী লৈছোঁ, তাতে এডাল ষ্টেণ্ড পাতি লৈছোঁ। তাৰপিছতে ইয়াত দিছোঁ অলপ পানী। পানী বহুত বেছিও দিব নালাগে, মাত্ৰ ষ্টেণ্ডডাল যাতে অলপ ডুব গৈ থাকে সেইটো মন কৰিব। ইমানখিনি দিলেই হ'ব, ইয়াতকৈ আৰু বেছি দিব নালাগে। এতিয়া গেছৰ ফ্লেমটো হাই কৰি দিছোঁ আৰু হাই ফ্লেমতে পানীখিনি ভালদৰে উতলিবলৈ দিম। তাৰপিছতে আমি পিঠাৰ বাতিটো ইয়াত বহুৱাই দিম। মিশ্ৰণখিনি মই 10 মিনিটমানৰ কাৰণে ঢাকি ৰাখিছিলোঁ। এতিয়া ইয়াতে দিম বেকিং পাউডাৰ। বেকিং পাউডাৰ এনেদৰে একেবাৰে শেষত যোগ কৰিব, আৰু বেকিং পাউডাৰ মই সৰু চামুচেৰে এচামুচ দিছোঁ। লগতে সৰু চামুচেৰে আধা চামুচতকৈও কমকৈ ইলাচি গুড়ি দিছোঁ। ইলাচি দিয়াটো একেবাৰে অপশ্যনেল হয়। এতিয়া গোটেইখিনি ভালদৰে মিহলাই লৈছোঁ। এয়া মই মিশ্ৰণখিনি কেইছেকেণ্ডমানৰ কাৰণে ফেটি ল'লোঁ আৰু ধুনীয়াকৈ মিক্স হৈ গ'ল। কনচিষ্টেঞ্চিটো আকৌ এবাৰ দেখুৱাই দিছোঁ, মন কৰিব। খুব বেছি ডাঠো নহয় আৰু একেবাৰে পাতলো নহয়, অৰ্থাৎ কেক বনাওঁতে আমি যিটো জোখত ৰাখোঁ তেনেধৰণৰ হ'লেই হ'ব। এতিয়া বাতিটোত মই মিশ্ৰণখিনি ঢালি লৈছোঁ। আনফালে পানীখিনিও ধুনীয়াকৈ উতলি আছে। এতিয়া গেছৰ ফ্লেমটো কমাই লৈছোঁ। কমাই লৈ সাৱধানে এনেকৈ বাতিটো বহুৱাই দিব। মন কৰিব বাতিটো দিয়াৰ আগত গেছৰ ফ্লেমটো কমাই ল'ব, নহ'লে ভাপটো হাতত লাগি যাব। লগে লগে ঢাকনিখন লগাই লৈ গেছৰ ফ্লেমটো মিডিয়াম কৰি দিব আৰু মিডিয়াম ফ্লেমতে পিঠাটো সিজিবলৈ দিব। পিঠাটো যিহেতু আমি এটা বাচনতে অলপ ডাঙৰকৈ বনাইছোঁ, সেইবাবে সময়ো অলপ বেছিকৈ লাগে সিজোতে, প্ৰায় 40 মিনিটমান সময় লাগিব। যদি আপুনি ষ্টীলৰ সৰু সৰু বাতিত বনাইছে তেতিয়াহ'লে 15-20 মিনিটমানৰ ভিতৰতে ধুনীয়াকৈ সিজি উঠিব। এয়া মই আধা ঘণ্টাৰ পিছত ঢাকনখন খুলি চাইছোঁ। যদি আপোনালোকে দেখে যে ইয়াৰ যিখিনি তলত পানী দিছিলোঁ সেই পানীখিনি শুকাই পৰিছে, তেতিয়াহ'লে ছাইডৰ পৰা অলপ গৰম পানী দি দিব, কিন্তু মোৰ পানীখিনি শুকাই যোৱা নাই, সেইবাবে মই নাই দিয়া। এতিয়া মই 40 মিনিটৰ পিছত এয়া চেক কৰিছোঁ পিঠাটো ভালদৰে সিজিছে নে নাই। এনেদৰে মাজত শলা নাই বা চুৰি এখন সুমুৱাই চাব। যদি শলাডালত কেঁচা মিশ্ৰণ লাগি নাহে তেতিয়া গম পাব পিঠাটো ধুনীয়াকৈ সিজিলে, আৰু যদি কেঁচা মিশ্ৰণ লাগি আহিছে তেতিয়া আৰু 5 মিনিটমানৰ কাৰণে সিজিবলৈ দিব।
এই পিঠাটো সিজোতে মোৰ 40 মিনিট সময় লাগিছে হয়তো আপোনাৰ অকণমান কম বেছিকৈ লাগিব পাৰে 5-10 মিনিট মানৰ কাৰণে এনেকৈ অকণমান ঠাণ্ডা হ'বলৈ দিব তাৰ পিছতে বাটিটোৰ পৰা পিঠাটো উলিয়াই ল'ব এয়া অলপ ঠাণ্ডা হ'ল দেখিছে সাইডবিলাক এৰি দিছে এতিয়া মই কাঁহী এখনলৈ উলিয়াই লৈছোঁ এয়া দেখিছেনে কিমান ধুনীয়াকৈ ওলাই আহিছে বাটিটোতো অকণমানো লাগি ধৰা নাই এতিয়া অলপ ড্ৰাই ফ্ৰুটছ দি পেলাই এনেদৰে সজাই দিছোঁ যাতে দেখিবলৈ অলপ ধুনীয়া লাগে এয়া পিঠাগুৰিৰে বনোৱা ভাপত সিজোৱা পিঠা বা কেক খাবৰ কাৰণে ৰেডি হৈ গ'ল গৰমে গৰমে চাহৰ লগত খায়ো ভাল লাগে নাইবা গাখীৰৰ লগতো খাব পাৰে মুঠতে খাবলৈ খুবেই সোৱাদ লগা হয় যদি আজিলৈকে বনাই খোৱা নাই আপুনি এবাৰ নিশ্চয় বনাই খাই চাব পিঠাটো এইদৰে সৰু সৰুকৈ টুকুৰা কৰি লৈছোঁ এপিচ ওচৰৰ পৰা দেখুৱাইছোঁ দেখিছে খুবেই ধুনীয়া হৈছে আশা কৰিছোঁ আজিৰ ৰেচিপিটো চাই আপোনালোকে ভাল পালে যদি ভাল পালে ভিডিঅ'টো প্লিজ লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব আপোনাৰ ফ্ৰেণ্ড আৰু ফেমিলিৰ মাজত যদি চেনেলটো প্ৰথমবাৰ কাৰণে চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়াহে আগলৈ যি ভিডিঅ' দিওঁ তাৰ নটিফিকেশ্যনবোৰ আপুনি পাই থাকিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ